দেখিলে নে বাৰু পানীৰ কাৰণে কেনেকুৱা হাহাকাৰ। সেইকাৰণে যে কয় যে পানীয়েই প্ৰাণৰ পানীয়েই প্ৰাণ, অহ চৰি কিবা কৈছোঁ, পানীয়েই প্ৰাণীৰ প্ৰাণ। ফটোগ্ৰাফী আৰু ৰীল বনাই ভালপোৱাসকলৰ বাবে আছে উৎসাহজনক খবৰ। এতিয়া আপুনিও ৰীল বনাই আৰু ফটোগ্ৰাফী কৰি লাভ কৰিব পাৰিব 50,000 টকালৈ নগদ ধনৰ আকৰ্ষণীয় পুৰস্কাৰ। জল জীৱন মিছনৰ অধীনত অসম চৰকাৰে পাতিছে ফটোগ্ৰাফী আৰু ৰীল মেকিং প্ৰতিযোগিতা, য'ত অংশগ্ৰহণ কৰি আপোনালোকে লাভ কৰিব পাৰে 10,000ৰ পৰা 50,000 টকা পৰ্যন্ত নগদ ধনৰ পুৰস্কাৰ। ইয়াৰ কাৰণে আপোনালোকে নিজে ক্লিক কৰা ফটোগ্ৰাফসমূহ আৰু নিজে নিৰ্মাণ কৰা ৰীলসমূহ নিজৰ ছ'চিয়েল মিডিয়া একাউণ্টত পোষ্ট কৰিব লাগিব আৰু জল জীৱন মিছন অসমক টেগ কৰি সেই পোষ্টৰ কেপশ্যনত নিজৰ নাম, নিজৰ শিক্ষানুষ্ঠানৰ নাম আৰু লগতে নিজৰ জিলাখনৰ নাম লিখি দিব লাগিব। ইয়াৰ লগতে সেই একেইটা কেপশ্যনেই আপোনালোকে হেশ্বটেগ ব্যৱহাৰ কৰিব লাগিব। ফটোগ্ৰাফী প্ৰতিযোগিতাৰ বাবে ব্যৱহাৰ কৰক #JJMAssam আৰু #JJMAssamPictureContest আৰু ৰীল প্ৰতিযোগিতাৰ বাবে ব্যৱহাৰ কৰক #JJMAssam আৰু #JJMAssamReelContest।